মৰঙী মৌজাত হাতী মানুহৰ সংঘাত দিনক দিনে বাঢ়ি যাবলৈ ধৰিছে। আৰু বিশেষকৈ আমাৰ এই মৰঙী মৌজাত মানুহে খেতি এৰি দিলে। খেতি এৰি দিয়াৰ ক্ষেত্ৰত আগতে খেতি কৰিছিলে, খেতি থকাৰ কাৰণে ধান খাই পথাৰতে হাতীখিনিয়ে পাৰ হৈ গুচি গৈছিলে। কিন্তু এতিয়া সেই পথাৰত ধান নোহোৱাৰ কাৰ বাবে এতিয়া সেই জনাঞ্চললৈ গুচি আহিছে। নেশ্যনেল হাইৱে আমাৰ গাঁৱৰ প্ৰতিটো ৰাস্তাই ৰাস্তাই সোমাই আজি প্ৰতিদিনেই মানুহৰ ঘৰত এটেক কৰিছে। প্ৰতিদিনেই এটা এটা ঘৰ বা দুটা ঘৰ ভাঙিবলৈ ভাঙিছেই সদায়। আৰু সেইকাৰণে প্ৰতিদিনাই আমাৰ মানুহখিনি হাতীৰ বাবে সদায় সংঘত টোপনি ক্ষতি হৈ আছে আৰু খোৱা নহয়। আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টো আছে, ডিপাৰ্টমেণ্টক আমি খবৰ দিলে ঘৰ ভঙাৰ পিছতহে তেওঁবিলাক আহি পায়হি। ঘৰ ভঙা যেতিয়া শেষ হ'ব তেতিয়া তেওঁবিলাক আহি পায় আৰু তেওঁলোকে কোনো প্ৰটেকশ্যন দিব নোৱাৰে। সেয়েহে আমি চৰকাৰকো কওঁ যে আমাৰ মৰঙী মৌজাত অন্তত হাতী মানুহৰ সংঘাতটো কিবা এটা সমাধান কৰি দিয়ে। আৰু সেই সমাধান নহ'লে এই মৰঙী মৌজাৰ মানুহখিনি জীয়াই থকাটো বৰ অসম্ভৱ হৈ পৰিছে। কিয়নো প্ৰতিদিনাই যেতিয়া এঘৰ এঘৰ মানুহত এটেক কৰিব, দুই তিনিঘৰ মানুহত এটেক কৰিব, কিন্তু মানুহ কেনেকৈ জীয়াই থাকিব? আৰু সদায়তো টোপনি ক্ষতি মানুহ কৰি কৰি মানুহে হাতী ৰখিব নোৱাৰে। সেয়েহে মই চৰকাৰক এটা কথাই অনুৰোধ কৰোঁ, আমাৰ স্থানীয় বিধায়ক তেখেতকো আমি অনুৰোধ কৰিছোঁ যে তেখেতে এবাৰ আমাক এই অৱস্থাটো পৰিদৰ্শন কৰি তেওঁ নিজে এই কি ব্যৱস্থা ল'বৰ কাৰণে এটা অনুৰোধ জনাইছোঁ। নিজৰ ভাগত হাতীজাক বাগানত আৰু এই নদী দৈগুং নদী পাৰ হৈ যে জংঘল আছে তাত থাকেগৈ। সন্ধ্যা হোৱাৰ লগে লগে তেওঁবিলাক ওলাই আহে, ওলাই আহি মানুহৰ গাঁৱত সোমাই যায়। গাঁৱত সোমাই মানুহ এতিয়া মানে মানুহ বোলে একেবাৰে ভয়েই নকৰে আৰু খেদি মানুহক খেদিবলৈ লয়। সন্ধিয়া হ'লে মানে যুদ্ধ সদৃশ হাতী আৰু মানুহৰ লগত যুদ্ধ সদৃশ হৈ যায়। আৰু সেয়েহে আমি বৰ জীৱনৰ সংশয়ত ভুগিছোঁ। আৰু খেতিটো নহ'ল, আমাৰ ইয়াত খেতি নাইয়ে। এতিয়া মানুহে প্ৰত্যেক মানুহে কিনি খাবলগীয়া অৱস্থা হৈছে। কোনোবাইতো আজি চবেইতো কিনি খোৱাৰ সমৰ্থ নাই, কিন্তু তথাপিও আজি হাজিৰা কৰি হ'লেও দুবেলা দুখাজ যেন তেনে খাই আছে। এই চৰকাৰক আমি সেইকাৰণে অনুৰোধ জনাইছোঁ যাতে অকণমান আমাৰ মৰি মৌজাৰ মানুহখিনি মুখলৈ চাই অন্ততঃ কিবা এটা সমাধান কৰে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।